যোৱা নিশা লাহোৱালৰ ৰংপুৰীয়াৰ এই গৃহটোতেই এক লোমসৰখক ঘটনা সংঘটিত হৈছে এই এই গৃহটোত নামৰূপ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অনুপম গোৱালাই নিজৰ ছাৰ্ভিচ ৰিভলভাৰে এগৰাকী মহিলাক গুলীবিদ্ধ কৰিছে আৰু লগতে নিজেও সেই ৰিভলভাৰে গুলীয়াই আত্মহত্যা কৰা বুলি অভিযোগ উত্থাপিত হৈছে গোটেই ঘটনাটো নিশা দুই বজাৰ আশে পাশে সংঘটিত হোৱা বুলি ধাৰণা কৰা হৈছে এই ঘৰটোৰ গৃহটোৰ যিগৰাকী মহিলা গৃহিণী আচলতে তেওঁলোকৰ পৰিয়ালৰ লগত অনুপম গোৱালাৰ পূৰ্বৰে পৰা চাহ চিনাকি আছিলে বুলি জানিব পৰা গৈছে স্থানীয় লোকে যি তথ্য প্ৰকাশ কৰিছে সেই অনুযায়ী আৰু এই ঘটনাই চেপা উত্তেজনাই বিৰাজ কৰিছে কি কাৰণত কেনেধৰণে এই ঘটনা সংঘটিত হ'বলৈ পালে অসম আৰক্ষীৰ পোচাকতো এক প্ৰকাৰে দাগ লাগিছে এই ঘটনাৰ পাছত কাৰণ এজন আৰক্ষী বিষয়াই তেওঁ নামৰূপ থানাৰ পৰা এই লাহোৱাল অঞ্চলৰ এই ৰংপুৰীয়া অঞ্চল ঘোৰা মৰা মদাৰখাট অঞ্চলৰ অন্তৰ্গত ভিতৰুৱা এটা অঞ্চল এই অঞ্চলৰ বাসত্তৰ কিলোমিটাৰ দূৰত্ব হ'ব এই দূৰত্বলে নিশা দুই বজাত কিয় আহিব লগা হ'ল আহি পেলাই এগৰাকী এই ঘৰটোৰ গৃহিণীগৰাকীক কিয় গুলীয়াব লগা হ'ল সেয়া আটাইতকৈ ৰহস্য আৰু চাঞ্চল্যৰ বিষয় হৈ পৰিছে বিভিন্ন অভিযোগ উত্থাপিত হৈছে বিভিন্ন ধৰণৰ কথাও ওলাইছে কিন্তু আৰক্ষীৰ তদন্তত সমগ্ৰ ঘটনা পোহৰলৈ আহিব মহিলাগৰাকী বৰ্তমান অতি সংকটজনক অৱস্থাত এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত আছে অনুপম গোৱালাৰ মৃতদেহ এ এম চি এইচ এলৰ প্ৰেৰণ কৰা হৈছে আৰক্ষী বিষয়াগৰাকী আৰু একে সময়তে স্থানীয় লোকৰ চেপা উত্তেজনাই বিৰাজ কৰিছে এখন বিদ্যালয় আছে গৃহটোৰ কাষত চৌহদত এতিয়াও পাঠদান চলি আছে আৰু বিদ্যালয়ৰ পৰিৱেশ আচলতে যাতে বিনষ্ট নহওক লোকসকলে সেয়াও আবেদন কৰিছে ইতিমধ্যে আৰক্ষীয়েও আচলতে ইয়াত মোতায়ন কৰা হৈছে আৰক্ষীৰ লোক আৰক্ষী আৰু চি আৰ পি এফৰ লোক আচলতে মোতায়ন কৰা হৈছে গোটেই পৰিৱেশটো যাতে স্প অতি স্পৰ্শকাতৰ যিহেতু এটা পৰিৱেশ তাৰ মাজত আৰু কোনো ধৰণৰ বিক্ষিপ্ত ঘটনা যাতে সংঘটিত নহয় তাৰ প্ৰতি ৰাইজক আচলতে ৰাইজেও আৰক্ষীক প্ৰশাসনক অনুৰোধ জনাইছে আৰু প্ৰশাসনৰ লোকক আৰক্ষীক আচলতে এই গোটেই ঘটনাৰ এক উচিত তদন্তৰো দাবী জনাইছে স্থানীয় লোকে ইতিমধ্যে তেওঁলোকে নিজৰ ভাষ্য প্ৰদান কৰিছে আৰু একে সময়তে আমি দেখুৱাম আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়া ইয়াত সহায় হোৱাৰ সম্ভাৱনা ইয়াত এটা চি চি টিভি আচলতে লাগি আছে এই চি চি টিভিটো চি চি টিভিটো এক গুৰুত্বপূৰ্ণ তথ্য হয়তো বহন কৰিব যদি ভাল হৈ আছে বিকল নাই হোৱা এই চি চি টিভিৰ পৰাই বিভিন্ন ফুটেজ আচলতে গোটেই ঘটনাটোৰ কেনেধৰণে সংঘটিত বা কোন সময়ত বা কি সময়ত ইয়াত আহিছিলে কেনেধৰণে ঘটনাটো হ'ল সেই তথ্যসমূহ হয়তো এই চি চি টিভিত অবজাৰ্ভ হৈ আছে সংৰক্ষিত হৈ আছে আৰু একে সময়তে এই গৃহটোৰ কিন্তু পদূলি গৃহটো আচলতে বাৰাণ্ডাত বাৰাণ্ডাতে তেজৰ চেকুৰাও দেখা গৈছে যিটো অসম্পাদটো আমি দেখাব নোৱাৰোঁ এনেধৰণৰ পৰিৱেশ বৰ্তমান এই গৃহটোত আৰু ডিব্ৰুগড়ৰ মদাৰখাট বিশেষকৈ মদাৰখাট গৰিয়সী এখন বুলি এখন বিশেষ বিদ্যালয় আছে বিদ্যালয়ৰ চৌপাশতে চৌহদতে বিদ্যালয়খনৰ চৌপাশতে এই ঘটনা সংঘটিত হৈছে চৌহদতে এই ঘটনা বা চৌহদৰ কাষত থকা গৃহটোত সংঘটিত হৈছে যাক লৈ চেপা উত্তেজনাই বিৰাজ কৰিছে এটা স্পৰ্শকাতৰ বিষয় দুই যাই গুলি মহিলাগৰাকীৰ বুকুত লগা বুলি বৰ্তমানলৈকে জানিব পৰা গৈছে কিন্তু আৰক্ষীয়ে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই বৰ্তমানলৈকে তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে তাৰপাছতহে আচলতে গোটেই কথাটো পোহৰলৈ আহিব